কালি হঠাৎ অনিমানৰ দৰে মানুহ এজন দেখা পালো। তহতে মানুহজনৰ পিছা কৰিলি নে? কৰিছিলো আৰু সেইদৰে পিছা কৰি কৰি আমি বহুত দূৰ গাঁও এখন পালো। গাঁও এখন পালি? তাৰপিছত কি হ'ল? এতিয়া কথা পাতি থকাৰ সময় নাই। আমি যিমান সোনকালে পাৰো দাদাৰ সন্ধান উলিয়াব চেষ্টা কৰোঁ। কিন্তু এইকেইটাক ইহঁতক কেনেকৈ থাকিবলৈ দিয়া? পাছত ব্যৱস্থা কৰিম। ৰবি, এইটো সময়ত তহঁতে ক'লৈ যাওঁ? আৰু যলৈকে নাযা কথাষাৰ মোক কৈ থৈ যাবলৈ লাগে নে নালাগে? অলকানন্দা আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।